বাপ বন্ধু সকল কেনে আছে আপোনালোক? আশা কৰো সকলোৱে ভালে আছে। মই লৈ আহিছো আৰু এটা নতুন গেমপ্লে ভিডিও লৈ। আৰু এইখন খেলাত এটা ফ্লেয়ার ড্ৰপৰ কাৰণে এই লবিত যিমান এনিমি আছে সব একে জাগাতে আহে, আৰু তাত মই গৰু পিতনো খাওঁ আৰু অলপ চলপ মাৰোঁ। যি কি নহওক সেইখিনি আছে। পিছত বৰ্তমান মই লেণ্ডিং কৰিলোঁ ৰজকত, আৰু ইয়াত বন্ধুবোৰ নামত বৰ্তমান একো পানে এটা বট আছে, বটটোকে মাৰোঁ আৰু এটা স্কোৱাৰ আছে তাক সোনকালতে মাৰি মানুহ বিচাৰি পোৱা যায়। আৰু ৰজকত এই চাৰিটাই এনিমি আহিছিল। তো আহাৰ মালবিলাক লুটি কেনে বৰ্তমান আমি যাম এটা ফ্লেয়াৰ ড্ৰপত পিছা কৰিম, আৰু আমাৰ লগতে সেই ড্ৰপটো পিছা কৰা মানুহ বহুত আহিব আৰু তাত একলাই হাহাকাৰৰ সৃষ্টি হ'ব। তো চাই যাওক আপোনালোকে। মই ভাবিলো কি যে দূৰৰ পৰা লাগি থকাত কৰি তাত ওচৰত যাওঁ, ওচৰত যাই তাহাৰ লগত অলপ যোগদান হৈ কিনে মস্ত কৰি থাৰ্ড পাৰ্টি কৰিম, কিন্তু তাত যাই কিনে মই বহুত ভয় কৰি ফাঁচি যাওঁ। আৰু ইয়াতে যে মই বাচিম মই সপোনতো ভবা নাছিলোঁ। বিদ্যা গেমটো কুইট কৰোঁ বুলি ভাবিছিলোঁ, কিন্তু ভাগ্য ভাল তাৰ ৰিলোড হ'ল আৰু মোৰ টিমমেটকেইটাও টাইমত আহি মোক ৰিজাল্ট দিব। আৰু ইয়াতে গাড়ী এখন লৈ আৰু এটা স্কোৱাড আহি যাব। অলৰেডি যে দুটা স্কোৱাড আছে ইয়াতে, আৰু এইফালে মোৰ গুলীও নহৈছে।
zombie. তো ফাইনালি আরে ফাইট হেক হল বহুত সময় জুজি জুজি আর যার কারণে আইছিল জুনটো ফ্লিয়ারৰ কারণে আইছিল তার বস্তু বিলাক লুট পাই না পলো কারণ জোন দেউটা আহি গৈছে হনকালতে যাবা লাগে আর জোনত যাই পামেনি এটা এনিমিট লাগে আর তাকো বহুত সময় বিচৰি বিচৰি ফাইনালি লক পালো আর তাক মারি হনকালতে মাংখন খাও তো আজিৰ এই গেমপ্লে ভিডিওটো এখিনি আছিল যদি ভিডিওটো চাই ভাল পাইছে তেতিয়া সাবস্ক্রাইব কৰিব না পাহৰিব আৰু মোৰ নতুন চেনেলটো অকমান সাপোর্ট কৰি দিব যাতে মই ভৱিষ্যতেও এনেকুৱা কন্টেন্ট লৈ আহিব পাৰো তো আজিৰ কাৰণে এখিনি আছিল কালি লগ পাম বাই বাই